হ্যালো গাইস, ওয়েলকাম জানাইছো মই ৰেস্কিউ অফিচিয়েল গোলাঘাট চেনেললৈ। আৰু সকলোকে মোৰ ৰেস্কিউ অফিচিয়েল চেনেলৰ তৰফৰ পৰা সৰস্বতী পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু বিশেষকৈ আজি আমি ওলাই আহিছিলোঁ কলেজলৈ। আজি বতৰ ইমান সেমেকা হোৱাৰ কাৰণে ইমান ভালো লগা নাই। পাতৰ পাতৰ অকণমান দেখা গৈ থাকে, আপোনালোকে ভিডিঅ'বোৰ চাব, ৰিচিভ নকৰিব, যিমান পাৰে শ্বেয়াৰ কৰি দিব সৰস্বতী পূজা বুলি। থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক এটা কৰি দিব, আৰু যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব। আৰু লাইকটো কৰিব নাপাহৰিব, আৰু ছাবস্ক্ৰাইব কৰিব হ'লে ওচৰতে বেল আইকন আছে, বেল আইকনটো আপোনালোকে দবাই দিব, নটিফিকেশ্যনটো অন কৰি দিব। বাই বাই, নেক্সট ভিডিঅ' আৰু ভিডিঅ'ৰ যোগেদি লগ পাম। ধন্যবাদ।